নমস্কার কুমৰ সুদুং আমি এটা হৰু ভিডিও শর্ট ভিডিও এটা বনাইছো বহুত বেছি দিগলিয়া নহয় বিশেষকৈ টছৰ কাপোৰত বনাম আৰু টছ আৰু মুগা আপোনালোকে যদি চাই ভাল পায় আমাক যোগাযোগ কৰিব পাৰিব আমাক যোগাযোগ কৰা নম্বৰটো হৈছে 7002708933 আৰু এখন হৈছে পিয়ৰ টছৰ ৰিহা সাদৰ খুব ধুনীয়া বহল আছে 37 আৰু ফিনিশিং সব কিমান ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 3200 টকা ৰিহা সাদৰৰ বহুত সাদৰ থাকে বুলি কয় নহয় এখন সাদৰ খুবেই ধুনীয়া আৰু ফিনিশিং খুব ধুনীয়া দেখিছে ইয়াৰ দাম হৈছে 3200 টকা আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে আমাক যোগাযোগ কৰিব পাৰিব আমাক যোগাযোগ কৰা নম্বৰ হৈছে 7002708933 আৰু আমি সৰু ভিডিঅ' বনাইছো ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাকিত হাউছৰ সন্মুখত আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ যোৰা আৰু খুব ধুনীয়াকৈ ইয়াতে মিচিং ট্ৰেডিচনেল যিটো ঘাই সেইটো কৰা আছে আৰু বুটা দিয়া হৈছে ডায়মণ্ড শ্বেপৰ খুব ধুনীয়া এই যোৰা আপোনালোকে ল'ব পাৰিব 8500 টকাত আৰু গোটেই চাদৰখনতে এনেকৈ সৰু সৰুকৈ বুটা আছে চিম্পলত ধুনীয়া কাপোৰ এইখন মেখেলাখন এইখন হৈছে মেখেলাখন মেখেলাখনত চাব পাৰিব ইয়াৰ দাম এইখন হৈছে মেখেলাখন আৰু ব্লাউজ পিচটো ইয়াতে আছে ৰ'ব এইখন হৈছে ব্লাউজ পিচ আপোনালোকে যদি ভাল পালে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰিব আমাৰ যোগাযোগ কৰিব পৰা নম্বৰ হৈছে 7002708933 আৰু এইখন হৈছে এখন ৰিহা ৰিহা চাদৰ 3200 টকাত খুব ধুনীয়া ৰিহা চাদৰ এখন চাদৰ যদি আপোনালোকে ভাল পাইছে আমাক যোগাযোগ কৰিব পাৰিব আৰু ধুনীয়া টছৰ যোৰা এটাও দেখুৱাই আছো ৰ'ব এইখন হৈছে পিয়ৰ টছৰ যোৰা গোটেই চাদৰতে খুব ধুনীয়াকৈ বুটা আছে এইখন চাওক এইখন আৰু ইয়াৰ দাম হ'ব 8700 টকা এইযোৰো এইখন হৈছে মেখেলাখন খুব ধুনীয়া 8700 টকা ৰেডি টু ৱেৰ থাকিব আৰু আমাৰ কাংকানৰ প্ৰত্যেকযোৰ কাপোৰেই আপোনালোকে ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে পিয়ৰ টছৰ এটা যোৰা 8700 টকা চিম্পলত ধুনীয়া মৰম লগা এইযোৰা 8700 টকা ল'ব পাৰিব আৰু যিটো গাৰ বুটা আছে ইমান মৰম লগা সৰু সৰু অকণি অকণি একদম টিকলা টিকলা মৰম লগা 8700 টকাত সম্পূৰ্ণকৈ ধুনীয়াকৈ পকোৱা দহি কৰি দি আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু এইখন হৈছে মেখেলাখন আৰু আমাৰ শ্বৰ্ট ভিডিঅ' আমি ইয়াতে সামৰিলোঁ আকৌ লগ পাম আকৌ বনাই থাকিম শ্বৰ্ট ভিডিঅ' আপোনালোকে ভাল লাগিলে মানে শ্বেয়াৰ কৰি থাকিব আৰু কিবা যদি অৰ্ডাৰ থাকে আপোনালোকে আমাক অৰ্ডাৰ কৰিব পাৰিব স্পেচিয়েলি আমি টছ মুগা আৰু পাটত বনাওঁ আপোনালোকৰ যদি কিবা অৰ্ডাৰ থাকে আমাক জনাব ধন্যবাদ